নমস্কার করিশ্মা, হয় আমি একচুয়ালি তোমার কথা অলরেডি তুমি ভাইরাল হয়ে গৈছা, অলরেডি তুমি এতিয়া অসম বিখ্যাত, ঠিক আছে, মানুহ এনেকেই হয়। কিন্তু কথা হল কি, মই এটা কথাই খুঁধিব বিচাৰো যে যেহেতু নাগার নামটো আজিৰ নহয়, নাগার নাম হল আমি রামচরণ ভৰালী শুনিছিলোঁ, কৈলাশ তালুকদাৰ, বৈজন্তী, এনেকুৱা ধৰণৰ আজিৰ পৰা 20 বছৰ আগৰ পৰা চলি আছে। তো মই নিজেই জানো যে তেওঁলোকেও এটা সময়ত বিভিন্ন ধৰণৰ সুৰ ব্যৱহাৰ কৰিছিল, মই জানো নিজে। হ্যাঁ, ভূপেন হাজৰিকাৰ কিছুমান গীতৰ সুৰ ব্যৱহাৰ কৰিছিলে, হিন্দী চিনেমাৰ গীতৰ সুৰ ব্যৱহাৰ কৰিছিলে। আজি তুমি এটা সুৰ ব্যৱহাৰ, আৰু যিটো তুমি সুৰ ব্যৱহাৰ কৰিছা সেইটো অলৰেডি অসমীয়া সমাজত, অসমীয়া সংস্কৃতিৰ সুৰ, এটা বিয়া নাম। তো তাত তুমি, তোমাক তেওঁলোকে সমালোচনা কৰিছে, এই বিষয়ে তুমি কি ক'ব বিচাৰো? তেওঁলোকৰ নিজস্ব মতামত হ'ব, তেওঁলোকে বেয়া পাইছে চাগে এইটো সংযোগ কৰাৰ কাৰণে, আৰু যিখিনি ভুল হৈছে তেওঁলোকে ভালদৰে বুজাই ক'লে, এতিয়া আগলৈ যিখিনি ভুল হৈছে শুধৰাবলৈ চেষ্টা কৰিম। আৰু বিতৰ্কৰ মাজেৰে নহয় চব বস্তু বা এটা এটা সমাধানৰ দৰকাৰ, গতিকে গোটেইখিনি মীমাংসাৰ মাজেৰে যাব লাগিব। হয়, তুমি ভাবা নেকি যে তুমি বেছি জনপ্ৰিয় হৈ গ'লা সেইকাৰণে তেওঁলোকে তোমাক আঘাত কৰিছে, তেওঁলোকে তোমাক বাধা দিছে আৰু উঠি যাবৰ কাৰণে? তেওঁলোকে সেইটো গম নাপাম, তেওঁলোকে কিহৰ কাৰণে ইমান লাগি আছে, কিন্তু তেওঁলোককো মোৰ বেয়া পোৱা নাই, বা যিখিনি বিতৰ্ক কৰি আছে বা বিতৰ্ক মানে বিকৃত হোৱা বুলি কৈছে, তেওঁলোকক অনুৰোধ জনাওঁ যে এইবিলাক বিতৰ্ক কৰিবলগীয়া কথা নহয়, ভালদৰে আমি এখন ঘৰৰ পৰিয়ালৰ দৰে যেতিয়া, গতিকে আমি সকলোৱে বস্তুৰে সমাধানৰ মাজেৰে চলিব লাগিব। হয়, শুভেচ্ছা থাকিল, তোমাৰ প্ৰতি মোৰ শুভেচ্ছা থাকিলে, আৰু তোমাৰ যিটো মানসিকতা সেইটো আগবাঢ়ি যোৱা, তেনেকৈ আগবাঢ়ি যোৱা, আৰু তোমাৰ উজ্জ্বল ভৱিষ্যত।